নমস্কাৰ। আজি মই ৰাস মহোৎসৱৰ বিষয়ে কিছু কথা আপোনালোকক ক'ম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব। ৰাস মহোৎসৱ হৈছে এটি উৎসৱ য'ত ভগৱান শ্ৰীকৃষ্ণৰ জীৱনলীলাক উপভোগ্য কৰি প্ৰদৰ্শন কৰা হৈছে। অসমৰ বিভিন্ন প্ৰান্তত এই উৎসৱ উদযাপিত হয়। এই উৎসৱ শৰৎকালৰ পূৰ্ণিমাত উদযাপন কৰা হয়। অসমৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ সময়ৰে পৰা ৰাস উৎসৱৰ আৰম্ভণি হোৱা বুলি কোৱা হয়। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে ৰচনা কৰা কেলিগোপাল নাটকখনকে অসমৰ ৰাস উৎসৱৰ মূল ভেটি বুলি কোৱা হয়। অসমৰ কোনো কোনো সত্ৰত কিন্তু ৰাস ঝুমুৰা নাটকৰ আধাৰত ৰাস অনুষ্ঠিত কৰা হয়। ৰাস হৈছে এটা আধ্যাত্মিক তথা পবিত্ৰ উৎসৱ। ভগৱান শ্ৰীকৃষ্ণই মৰ্তত থাকোঁতেই লিপ্ত হোৱা কাৰ্যবোৰকে ৰাস উৎসৱত প্ৰদৰ্শন কৰা হয়। নামঘৰৰ মণিকূটৰ সন্মুখত বৌদিক মন্ত্ৰ জপ কৰি ৰাসৰ মণ্ডপ সজাই তোলা হয়। ৰাস মণ্ডপৰ চাৰিওফালে শুভ প্ৰতীক ৰূপে কলপুলি লগাই নানা ৰঙী কাপোৰেৰে মেৰিয়াই চন্দ্ৰতাপ আৰি আমদাৰী ফুলৰ মালা আদি গাঁঠি মণ্ডপটো সুসজ্জিত কৰা হয়। ৰাসৰ প্ৰথম দিনটোক অধিবাস আৰু দ্বিতীয় দিনটোক ৰাস আৰু তৃতীয় দিনটোক ইন্দ্ৰাভিষেক বুলি কোৱা হয়। পূৰ্বতে ৰাস উৎসৱ কেৱল আধ্যাত্মিক ভাৱধাৰাৰ আছিল, কিন্তু বৰ্তমান এই আধ্যাত্মিক ভাৱধাৰাৰ লগতে ৰাস উৎসৱৰ আন বহুতো বাৰ্ষিকতাৰ সম্বন্ধ হৈছে।